হয়, এই মুহূৰ্তত আছো মই কাজিৰঙাৰ কহৰাস্থিত এটা পৰ্যটন নিবাসৰ সন্মুখত আৰু ইতিমধ্যে বোকাঘাটৰ কংকনজ্যোতি বৰা নিজৰ মাতৃভূমিত উপস্থিত হৈছে। কাৰণ হৈছে প্ৰীতম মুণ্ডাই দেখুৱাব। কংকনজ্যোতি বৰা, এয়া দেখুৱাইছো আপোনাক, অলপ বিচাৰিছো কংকনজ্যোতি বৰা। এয়া কোভিড পজিটিভ পোৱা গৈছিল আৰু তেওঁৰ সৈতে ইতিমধ্যে উপস্থিত হৈছে বোকাঘাটৰে বন্তী শইকীয়া। চিকিৎসাৰ অন্তত ইতিমধ্যে কংকনজ্যোতি বৰা সম্পূৰ্ণ কোভিড পজিটিভ বা নেগেটিভ হৈছে আৰু লগত যোৱা সমীপৰে বন্তী শইকীয়া কৰ্কট ৰোগত আক্ৰান্ত হৈছিল। তেওঁ ইতিমধ্যে ভিতৰত আছে, তেওঁ আচলতে সুস্থ হৈ উঠিছে। কিন্তু দুৰ্ভাগ্যজনকভাৱে বন্তী শইকীয়াৰ স্বামী অজিত শইকীয়া দিল্লীতে আচলতে চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে। এইটো দুৰ্ভাগ্যজনক খবৰ। কিন্তু তেওঁ ইতিমধ্যে মাতৃভূমিত আহি উপস্থিত হৈছে যিহেতু মই তেওঁৰ পৰা জানিব বিচাৰিম। খুবেই ভাল লাগিছে, আজি প্ৰায় 78 ডেজৰ মূৰত আহি ইয়াতে অসম পাইছোঁহি। আকৌ খুব ভাল লাগিছে আৰু মানে খুব আৰু সুখী এতিয়া আৰু ছেফ ফিল কৰিছোঁ। তাকে ইয়াত উপস্থিত হ'লে হ'ল যে আপোনালোকে কেনেদৰে উপস্থিত হ'ল, কোনে উদ্যোগ ল'লে সেই বিষয়ে ক'ব নেকি? ইয়াৰ বাবে আকাশ ফুকন দাক থেংক ইউ দিব লাগিব। তেওঁ জয়ন্ত মল্লভ ছাৰ আৰু ফিজু চাৰিক আৰু হিমন্ত বিশ্বশৰ্মাৰ লগত গোটেইখিনি কথা পাতি আমাক খুব 2-3 দিনৰ ভিতৰতে তেওঁলোকে আমাক দিল্লীৰ পৰা লৈ ইয়াত মানে ইয়াত পোৱালেহি। আমি তেওঁলোকে এখন গাড়ী ঠিক কৰিছিলে ইন'ভা, আমি আহিছিলোঁ আপোনাৰ পৰহি দিনা আৰু কালি আহি শ্ৰীৰামপুৰ গেট পাৰ হৈ তাতে চকাৰ যোগাৰ কৰিলে, তাত থাকি আজি ৰাতিপুৱা 7টা বজাত ওলালোঁ তাৰ পৰা আৰু আহি এতিয়া প্ৰায় 15-20 মিনিট আগতে ইয়াতে উপস্থিত হৈছোঁহি। আৰু সকলোখিনি ঠিকেই আছে এতিয়ালৈকে। আৰু আজিতো মোৰ নিগেটিভ অহাৰ আজি 17 দিন হৈ গ'ল। তো সেইটোৱে ৰাইজলৈ আহ্বান, তেওঁলোকে যাতে ইয়াত বেছি পেনিক ক্ৰিয়েট কৰিবলৈ মানে ট্ৰাই নকৰে, কিয়নো মোক বহুকেইজন ডক্টৰে কৈছে আৰু আমাৰ অসমৰ এজনী বাইদেউ আছিলে নয়দাত বাণী শইকীয়া, তেওঁ মোক সিদিনা ফোন কৰি কৈছে যে তোমাৰ যিহেতু এতিয়া পজিটিভৰ পৰা নিগেটিভ, তো তোমাৰ আকৌ একো হোৱা চান্স নাই, বাট তুমি বেলেগৰ পৰাহে তুমি সাৱধান হ'ব লাগে, তোমাৰ পৰা বেলেগ মানুহ আঁতৰি থকাৰ কোনো প্ৰশ্ন নাহে। হ'লেও যিটো যিখিনি দায়বদ্ধতা আছে, যিখিনি সামাজিক দূৰত্ব মানি চলিব লাগে, সেইখিনি মানি চলাটো ভাল। আৰু সেয়া ৰাইজে যাতে বেছিকৈ একো বেয়া পৰিস্থিতি যাতে পেনিক নকৰে। দুৰ্ভাগ্যজনক খবৰ এইটোৱে যে তোমাৰ আপোনাৰ লগত যোৱা অজিত শইকীয়াৰ মৃত্যু ঘটিছে, কি হৈছিলে অলপ চমুকৈ কৈ দিব নেকি? তেওঁৰ প্ৰায় 3-4 দিন আগৰ পৰা কাহ হৈ আছিলে, তো তাৰ পাছতে প্ৰায় 3 দিন পাছত তেওঁলোকৰ টেষ্ট কৰিলে, যিহেতু বৰ্মাৰ কেম' চলি আছিলে 4 নম্বৰ কেম'টোৰ কাৰণে যাওঁতে ক'লে যে তেতিয়া দিল্লীত খুব পৰিস্থিতি বেয়া, তেতিয়া ডক্টৰে পৰামৰ্শ দিলে যে নাই ক'ভিড টেষ্ট কৰি লওক, যদি নিগেটিভ হয় ট্ৰিটমেণ্ট হ'ব। তাৰপাছত সেইটো টেষ্ট কৰিব যাওঁতে তাৰ টেষ্ট কৰা 27 এপ্ৰিলত তেওঁলোকৰ পজিটিভ আহিলে, তাৰপাছত মোৰ টেষ্ট কৰিলে 29 এপ্ৰিলত, তেতিয়া মোৰ 29 এপ্ৰিলৰ সন্ধিয়া পজিটিভ পালে। তাৰপাছত তেখেত 3-4 দিন ঠিকে আছিলে, হঠাৎ ৰাতি তেওঁৰ বৰমাই কোৱা মতে, মইতো দেখা নাই যিহেতু মোৰ ৰুমটো অকণ তেওঁলোকৰ দূৰত আছিলে, তেওঁ হঠাৎ ৰাতি কিছু মানে উশাহ নিশাহ লোৱাত অলপ দিগদাৰ হৈ পৰিলে, তেওঁ বহুত দুৰ্বল হৈ গৈছিলে। তাৰপাছতে আৰু সেয়া তাতে লৈ গ'ল প্ৰথম ৰাজীৱ গান্ধীৰ ICU-ত, আৰু ICU-ৰ পৰা মৰ্ণিং খবৰ পোৱা মতে ICU-ৰ পৰা লৈ গৈছিলে LNGP-লে, লোকনায়ক হস্পিটেললৈ লৈ গৈছিলে। আৰু চবতকৈ দুখ লগা কথাটো এইটো যে তেওঁলোকে তাতে 7 তাৰিখে মৃত্যু হৈছিলে ৰাতিপুৱা 9:12 বজাত। তো কিন্তু তেওঁ হয় আৰু 17 তাৰিখে, আমি 16 তাৰিখে ৰাতি 11:30 বজাত খবৰ পাইছোঁ, 10 দিনৰ পাছত, সম্পূৰ্ণ 10 দিনৰ পাছত। এইটো খুব দুখ লগা কথা, খুব দুখ লগা কথা আচলতে। 10 দিনৰ পিছত তেওঁলোকৰ লগতে গৈছিল অজিত শইকীয়া, অৱসৰপ্ৰাপ্ত কৃষি কৰ্মচাৰী। আৰু কি ক'বা, এই মুহূৰ্তত চৰকাৰৰ ভূমিকা, দুয়োখন চৰকাৰ, দিল্লী চৰকাৰ, আপ চৰকাৰ, অসম চৰকাৰ, কি ক'বা? দিল্লী চৰকাৰৰ লগত মানে অসম চৰকাৰক দিল্লী চৰকাৰৰ লগত হেৰি কৰিব নোৱাৰে। ইয়াতে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যিখিনি কৰিছে সেইখিনি কাম দিল্লীত অলপো দেখা পোৱা নাই। এতিয়া ইয়াতে আমাক হিমন্ত বিশ্ব শৰ্মা ছাৰে অকল ফোন কৰি এষাৰ কথাই কৈছিলে যে তোমালোকক অতি সোনকালে লৈ অহা হ'ব। সেই কথামতে তেওঁলোকে আমাক পিছদিনাখনেই দিল্লীৰ পৰা লৈ আহিছিলে আৰু সম্পূৰ্ণ এস্কৰ্ট দিছিলে, পুলিচৰ গোটেইখিনি সুবিধা কৰি দিছিলে। আমি আপোনাৰ দিল্লীৰ পৰা ৱেষ্ট বেংগল পোৱালৈকে একোৱে অসুবিধা হোৱা নাই। ৱেষ্ট বেংগলত অকণমান সৰু এটা অসুবিধা হৈছিলে যিহেতু তাত ৰাস্তা বেয়া অলপ হেৰি হৈছিলে, কিন্তু দিল্লীৰ পৰা ৱেষ্ট বেংগল পোৱালৈকে আৰু আকৌ পুনৰ অসম আমাক গুৱাহাটীৰ শ্ৰীৰামপুৰ বৰ্ডৰ পৰা এক্সকৰ্ট দি লৈ আহিছে। আমাৰ প্ৰায় 60-70খন গাড়ী আহিছোঁ একেলগতে, আহি এতিয়া ইয়াত উপস্থিত হৈছোঁ। খুব ভাল লাগিছে আৰু, হয় খুব ভাল লাগিছে যিহেতু নিজৰ মাতৃভূমিত উপস্থিত হৈছে কংকনজ্যোতি শইকীয়া, কোভিড পজিটিভ বা নেগেটিভ, আৰু তেওঁ ইতিমধ্যে স্বগৃহত উপস্থিত হৈছে অসম চৰকাৰৰ উদ্যোগত, বিশেষকৈ বিত্তমন্ত্ৰী বা স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ক্ষেত্ৰত, বা জয়ন্ত মল্ল বৰুৱা তেওঁৰ উদ্যোগত, বিধায়ক তথা ATDC চেয়াৰমেন, তেওঁলোকৰ দুইজনৰ উদ্যোগত তেওঁ সকলোমে বন্তী শইকীয়াৰ সৈতে ইয়াত উপস্থিত হৈছে। আৰু তেওঁলোকে ইয়াত এতিয়া ইয়াত কোৱাৰেণ্টাইনত থাকিব লাগিব আৰু তেওঁলোকে বিশেষকৈ অসম চৰকাৰক তেওঁলোকে নিজৰ স্বগৃহ ভূমিত উপস্থিত হোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে।